নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল, স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেল ৰশ্মি টিচিঙলৈ। এইবাৰ আমি লৈ আহিছোঁ এক্সাৰচাইজ 1.1ৰ দশম শ্ৰেণীৰ গণিতৰ এক্সাৰচাইজ 1.1ৰ কুৱেশ্যন নম্বৰ 3। আগৰ ভিডিঅ'ত মই কুৱেশ্যন নম্বৰ 1 আৰু কুৱেশ্যন নম্বৰ 2 মই গোটেইখিনি ভালদৰে কৰি দিছোঁ। তোমালোকে চোৱা নাই যদি ভালদৰে চাই ল'বা এণ্ড চেনেলটো লাইক এণ্ড ছাবস্ক্ৰাইব কৰিবা। তো লেটছ গো। 3 নম্বৰ আমাক কি দিছে আমি চাই লওঁ। 3 নম্বৰত কৈছে যে আমাক 616 সদস্যৰ এটা সৈন্য বাহিনীৰ গোটে 32জনীয়া এটা সেনাদলৰ পিছে পিছে কদম খোজ কাঢ়ি যাবলগীয়া হ'ল। দুয়োটা দলে একে সমান সংখ্যক স্তম্ভত কদম খোজ কাঢ়িবলগীয়া হ'ল। তেওঁলোকে খোজ কাঢ়িবলগীয়া সংখ্যাৰ উচ্চতম সংখ্যা কি হ'ব? গতিকে আমাক উচ্চতম সংখ্যা উলিয়াব দিছে। ঠিক আছে, গতিকে আমি লিখিব লাগিব যে 616জন সদস্য আৰু 32জনীয় সেনাদলে স্তম্ভৰ উচ্চতম সংখ্যা পাব লাগিলে, ঠিক আছে, স্তম্ভৰ উচ্চতম সংখ্যা পাব লাগিলে সংখ্যা দুটাৰ গসাউ উলিয়াব লাগিব। যিহেতু আমাৰ 616টো 32তকৈ ডাঙৰ। এতেকে ইউক্লিডৰ কলন বিধিমতে আমাৰ ডাঙৰ আছিল 616টো, আৰু যিহেতু সৰু আছিল আমাৰ 32, গতিকে আমি 32ৰে 616ক আমি কি কৰিছাম? ডিভাইড কৰিছাম। ঠিক আছে, 616 32 আগুণ 32, বিয়োগ কৰিলে 11 পৰা 2 গ'লে 9, তাৰপিছত ইয়াতে থাকিল 5 পৰা 3 গ'লে 2, 29ক 2 নাযায়, 6টো নামি আহিব। ঠিক আছে, আৰু 32 লগত যদি মই 9 ইনটু দিওঁ কিমান হ'ব? আমাৰ 288 হ'ব। 16 পৰা 8 গ'লে 8, আৰু বাকী কিমান থাকিল? ভাগিক আমাৰ 8 থাকিল, মানে 32 ইনটু 19 প্লাছ 8। ঠিক আছে, তাৰপিছত এবাৰ আমাৰ কি সৰু আছে? ডাঙৰ। 32 ডাঙৰ, ভাগিক কিমান হৈছে? 8, 8ৰে কৰিব লাগিব 8 ইনটু 4, মানে 8 4 গুণ 32। 32টো পালে ভাগিক কিমান থাকিব? অবভিয়াছলি 0 থাকিব। গতিকে আমি 0 য'ত পাওঁ তাতে সেইটোৱে আমাৰ গসাউ হয় ন, সেই তাৰে প্ৰথমটোৱে আমাৰ কি হয়? গসাউ হয়। গতিকে এতেকে গসাউ 616,32 ইকুৱেল টু কিমান হ'ব? আমাৰ 8। এইটো এনচাৰ। বুজি পাইছা তোমালোক? তাৰপিছত আমাক কুৱেশ্যন নম্বৰ 4ত কি কৈছে চোৱা, যে ইউক্লিডৰ বিভাজন প্ৰমেয়িকা ব্যৱহাৰ কৰি দেখুওৱা যে যিকোনো যোগাত্মক অখণ্ড সংখ্যাৰ বৰ্গই হয় 3m নাইবা 3m+1 আৰ্হিৰ, য'ত m এটা কোনোবা অখণ্ড সংখ্যা। আৰু ইয়াতে এটা আমাক ইংগিত দি থৈ দিছে, ধৰা হ'ল x এটা যিকোনো যোগাত্মক অখণ্ড সংখ্যা, তেন্তে ইয়াৰ আৰ্হিটো কি হ'ব? 3q + 1 বা 3q + 2। এতিয়া ইয়াৰ প্ৰতিটোকে বৰ্গ কৰা আৰু দেখুওৱা যে সিহঁতক 3m বা 3m+ আৰ্হিত লিখিব পাৰি। গতিকে এইটো আমি ইংগিত মতে কৰিম অলপ। ঠিক আছে, তো এতিয়া আমি সলিউশ্যন কৰোঁ। ঠিক আছে, তো এতিয়া আমি লিখিব লাগিব, ধৰা হ'ল এই যিকোনো যোগাত্মক অখণ্ড সংখ্যা আৰু বি ইকুৱেলটো আমাৰ কিমান হ'ব? যিহেতু আমাক 3q + 1 3q + 1 এনেকৈ কৈছে, তাৰমানে বিৰ মানটো আমাৰ কিমান হ'ব? 3 হ'ব, হয়নে নাই? তাত বিৰ মান যিটো বুজাইছে হ'লে ইউক্লিডৰ কলন বিধিমতে আমাৰ কিমান হ'ব? ইউক্লিডৰ কলন a ইকুৱেল টু 3q + r, 0 <= r <= b, মানে বিৰ মান 3 আছিলে। ঠিক আছে, এতেকে আমাৰ r ৰ মানকেইটা কিমান হ'ব? 0 1 2। ঠিক আছে, নাও r ইকুৱেল টু 0 হ'লে আমাৰ a ইকুৱেল টু কিমান হ'ব? 3 কি হ'ব? মানে 3q + 0, 0টোতো কামেই নাই। গতিকে a স্কুৱেৰ, হয়নে? a স্কুৱেৰ ইকুৱেল টু 3q হোল স্কুৱেৰ। ঠিক আছে, 3 3 গুণ 9, 9q স্কুৱেৰ, মানে 9q স্কুৱেৰ। গতিকে আমি 9টোক ভাঙিব পাৰোঁ 3 ইনটু 3, 3q স্কুৱেৰ এনেকৈ ভাঙিব পাৰোঁ, হয়নে? এতেকে ইকুৱেল টু 3m, যিহেতু আমাক 3 কুৱেশ্যনটোত আমাক কৈ থৈ দিছে 3m নাইবা m+1 আৰ্হিৰ হয়। গতিকে এইটোক মই এনেকৈ ভাঙিলে এইটোৰ সলনি মই m লিখিব পাৰোঁ, যিহেতু m ইকুৱেল টু
3q স্কয়াৰ এটা আমাৰ কি সংখ্যা অখণ্ড সংখ্যা ঠিক আছে এটা আমাৰ কি সংখ্যা অখণ্ড সংখ্যা হয়নে নাই ঠিক তেনেদৰে এবাৰ আমি r = 1 হলে এবাৰ r = 1 হলে a = কিমান হ'ব আমাৰ 3q + 1 হ'ব আৰু a² = 3q + 1 হোল স্কয়াৰ a + b হোল স্কয়াৰ গতিকে এইটো আমাৰ a + b হোল স্কয়াৰ সূত্ৰত পৰিছে a² + 2ab + b² হয়নে নাই 3 3 গুণ 9k² 2 3 গুণ 6 6q 1 1 গুণ 1 হয়নে নাই এটাকে ইয়াৰ পৰা মই 3 টো কমন ল'ব পাৰো হয়নে গতিকে 3 টো কমন ল'লে আমাৰ কি থাকিব এইখিনিত বাৰু এইখিনিৰ পৰা 3 টো কমন ল'লে ইয়াতে থাকিব আমাৰ 3q² মানে 3 3 গুণ 9q² আৰু ইয়াতে থাকিব আমাৰ 3 2 গুণে 6 6q মানে আৰু ইয়া ব্ৰেকেটৰ বাহিৰত থাকিব আমাৰ +1 মানে নাই এটা কি আমাৰ 3 আৰু এইখিনিৰ মান আমি কি ধৰিব পাৰো m লিখিব পাৰো গতিকে 3m + 1 আৰু আমি ব্ৰেকেটত লিখিব পাৰো যে যেহেতু m = কিমান আমাৰ m = আমাৰ 3q² + 2q ঠিক আছে এটা আমাৰ কি সংখ্যা এটা অখণ্ড সংখ্যা ঠিক আছে এটা অখণ্ড সংখ্যা এনেকৈ লিখি দিলো ঠিক তেনেদৰে এবাৰ আমি কিমান ধৰিব পাৰো r = 2 হলে সেম নিয়ম একেদৰে r = 2 হলে a = আমাৰ কিমান হ'ব 3q + 2 মানে নাই আৰু এইটোক যদি মই স্কয়াৰ কৰো কিমান হ'ব a = 3q + 2 হোল স্কয়াৰ গতিকে এইটো আমাৰ কি সূত্ৰত পৰিল a + b হোল স্কয়াৰ সূত্ৰত পৰিল মানে নাই এইটোক যদি মই ভাঙো কিমান হ'ব আমাৰ a² + 2ab + b² এটাকে আমাৰ কিমান হ'ল 3 3 গুণ 9q² 2 2 গুণ 4 4 3 গুণ 12q আৰু 2 2 গুণে 4 গতিকে ইয়াতে আমাৰ কিমান হ'ল গতিকে 9q² + 12q আৰু মই 4 টো কেনেকৈ ভাঙিব পাৰো নে 3 + 1 সিমানে থাকিব গতিকে এতিয়া মই ইয়াৰ পৰা 3 টো কমন ল'ব পাৰো তেতিয়া থাকিব আমাৰ 3q² + 3 4 গুণ 12q + 3 1 গুণ 3 মানে ইয়াৰ পৰা মই 3 কমন লৈছো আৰু ব্ৰেকেটৰ বাহিৰত +1 থাকিলে হয়নে গতিকে এইটো আমাৰ কিমান থাকিল 3m + 1 হয়নে নাই যেহেতু m = মই কিমান লৈছো m = 3q² + 4q + 1 এইটো গমে পাইছে আৰু এইখিনিৰ মান মই m ধৰিছো যত এটা অখণ্ড সংখ্যা এটাকে দেখা গ'ল যে যিকোনো যোগাত্মক অখণ্ড সংখ্যা যিকোনো যোগাত্মক অখণ্ড সংখ্যাবোৰে কি পাইছো আমি এটা পাইছো 3m আৰু বাকি দুটা পাইছো আমি 3m + 1 হয়নে নাই 3m + 1 আর হিট থাকে মানে আমাক কোৱেশ্চনটো জি দেখাব দিছিলে যে 3m বা 3m + 1 আর হিট থাকে গতিকে সেইটো আমি দেখালো এইটোই তোমালোকে বুজি পাইছে তাৰ পিছত আমাক 5 নম্বৰটো চাবা 5 নম্বৰটো দিছে যে ইউক্লিডৰ বিভাজন প্ৰমেয়িকা ব্যৱহাৰ কৰি দেখুৱা যে যিকোনো যোগাত্মক অখণ্ড সংখ্যাৰ ঘনফলটো এবাৰ কিন্তু ঘনফলৰ কথা কৈছে যে 9m + 1 নাইবা 9m + 8 আৰ্হিৰ বুলি আমি দেখুৱাব লাগে তো আমি এইটোৰ এবাৰ সলিউশন কৰিম ঠিক আছে গতিকে আমি প্ৰথম 5 নম্বৰটোত লিখিব লাগিব যে ধৰা হল সেম আগৰ কেইটাৰ দৰে নিয়মৰ মই কৰাই দিছো তেনেকুৱা ধৰা হল যিকোনো যোগাত্মক অখণ্ড সংখ্যা আৰু যেহেতু আমাক ঘনমূল বুলি কৈছে ন কুৱেশ্যনটোত ঘনফল বুলি কৈছে গতিকে বিৰ মানটো আমাৰ ঘনফল আমাৰ 9m + 1 তেনেকুৱা আৰু বুলি কৈছে গতিকে আমি বিৰ মানটো আমি 3 ধৰিলো ঠিক আছে b = 3 হলে ইউক্লিডৰ কলন বিধি মতে ইউক্লিডৰ কলন বিধি মতে আমাৰ কিমান হ'ব a = 3q + r 0 <= r <= 3 হয়নে এতেকে r = 0 1 2 হয়নে নাও কি হ'ব আমাৰ r = 0 হলে
আৰটোৰ যদি মান যদি আমাৰ 0 হয় এৰ মান আমাৰ কিমান হ'ব অনলি 3q + 0 0টোতো কামি নাই ইকুৱেল টু কিমান হ'ল 3q হ'ল যেটো আমাক কি বুলি কৈছে ঘনফল গতিকে আমি এটা কি কৰিব লাগিব ঘন কৰিব লাগিব মানে কিউব কৰিলে আমাৰ কিমান হ'ল 27q কিউব কিন্তু ইয়াক আমি এনেকৈ ভাঙিব পাৰোঁ নে 9 3 গুণ 27 কাৰণ আমাক যেহেতু 9 আমাক যেহেতু এনেকৈ ভাঙিব পাৰোঁ যেহেতু আমাক 9 মাৰিত সজাব দিছে গতিকে 9m ঠিক আছে 9m আমি কি লিখিব পাৰোঁ m = 3q কিউব এটা কি আমাৰ অখণ্ড সংখ্যা মানে আমাৰ এটা কি অখণ্ড সংখ্যা ঠিক তেনেদৰে এবাৰ আমি আকৌ কি লিখিব পাৰোঁ r = 1 হ'লে এবাৰ r = 1 হ'লে সেম তেনেকুৱা r = 1 হ'লে ইকুৱেল টু আমাৰ কিমান হ'ব 3q + 1 আকৌ যদি আমি যদি এই বস্তুটোক যদি আমি কিউব কৰোঁ 3q + 1 হল কিউব হ'ব এইটো আমাৰ a + b হল কিউব সূত্ৰত পৰিল a + b হল কিউবৰ সূত্ৰটো কি আছিল a³ + 28a² b মানে 1 28a² b + 28ab² + b³ এইটো সূত্ৰই আছিল আমাৰ গতিকে আমাৰ 3 3 গুণ 9 9 3 গুণ 27 কিউব হ'ল তাৰপিছত এইটো আমাৰ কিমান হ'ল 3 × 3 3 গুণ 9q² আৰু একটো পূৰণ কৰিলেতো সিমানে থাকিব আৰু এইটো ভাঙিলে আমাৰ কিমান থাকিব 3 × 3q থাকিব হয়নে নাই 3 × 3 আৰু 1 মানেতো 1 গতিকে এই গোটেইকেইটাৰ পৰা আমি কি কমন ল'ব পাৰোঁ গোটেইকেইটাৰ পৰা আমি 9 কমন ল'ব পাৰোঁ 9 কমন ল'লে আমাৰ 9 3 গুণ 27 আৰু ইয়াতে আমাৰ কিমান থাকিল 3q² আৰু ইয়াতে আমাৰ 9 কমন ল'লে কিমান থাকিল অনলি q থাকিলে আৰু বাহিৰত +1 থাকিলে গতিকে ইয়াতো আমি কি লিখিব পাৰোঁ এইখিনিৰ মান মানে আমি গোটেই m লিখিব পাৰোঁ 9m + 1 হয়নে না আৰু ব্ৰেকেটত আমি লিখিব পাৰোঁ যিহেতু m = আমি কিমান ধৰিছোঁ 3q কিউব + 3q² + q এইটো এটা কি অখণ্ড সংখ্যা হয়নে ঠিক তেনেদৰে r = 2 হ'লে a = 3q + 2 হ'ব গতিকে ইয়াক যদি আমি কিউব কৰোঁ মানে ঘন কৰোঁ a = 3q + 2 হোল কিউব a + b হোল কিউব গতিকে আমাৰ এইটো আমাৰ কিমান হ'ব a³ + 28a² b + 28ab² + b³ এনেকৈ লিখিব পাৰোঁনে নোৱাৰোঁ গতিকে ইয়াক যদি আমি ভাঙি দিওঁ 3 3 গুণ 9 9 3 গুণ 27 কিউব প্লাছ আৰু এইটোক আমি 3 2 6 ইনটু আৰু এইটোক 3 3 গুণ 9q² আৰু এইটোক আমি লিখিব পাৰোঁ 3 3 গুণ 9q যেহেতু আমি 9 মাৰিত ভাঙিব লাগে গতিকে তাক আমি প্ৰায় 9 কৰি ৰাখাৰ চেষ্টা কৰিছোঁ 9q আৰু এইটো 2² মানে 4 প্লাছ 2³ মানে আমাৰ কিমান হ'ব 8 হ'ব হয়নে গতিকে ইয়াত আমি কি কমন ল'ব পাৰোঁ 9 কমন ল'ব পাৰোঁ 9 কমন ল'লে আমাৰ কি থাকিব 9 3 গুণ 27 3q³ 9টোতো লৈছোৱে 6q² 9টোতো লৈছোৱে অনলি 4q থাকিব আৰু বাহিৰততো 8টো থাকিবই হয়নে নাই বাহিৰত আমাৰ 8টোতো থাকিলে গতিকে এইটো আমাৰ কিমান হ'ল 9m + 8 হয়নে যেহেতু m = আমি কিমান লিখিছোঁ 3q³ + 6q² + 4q এইটো আমি m মানে এটা অখণ্ড সংখ্যা এইটো এটা কি আমাৰ অখণ্ড সংখ্যা এতেকে আমি লিখিব পাৰোঁ যে দেখা গ'ল যে যিকোনো যোগাত্মক অখণ্ড সংখ্যাৰ ঘনফলটো গতিকে আমি কি বুলি লিখিব পাৰোঁ যে দেখা গ'ল যে যিকোনো যোগাত্মক অখণ্ড সংখ্যাৰ ঘনফলটো 9m + 1 বা 9m + 8 আৰিত থাকে আৰু আমি গোটেইকেইটা 9m + 1 আৰু 9m + 8 আৰি গোটেইকেইটা পাইছে গতিকে এইটোৱে আমাৰ বুজি পাইছা তোমালোক নেক্সট আমাক 6 নম্বৰ কি দিছে চোৱা হিমাদ্ৰীয়ে 625টা ভাৰতীয় আৰু 325টা আন্তঃৰাষ্ট্ৰীয় ডাকটিকট সংগ্ৰহ কৰিলে তাই এইবোৰ এক বিশেষ থোপত ৰাখি প্ৰদৰ্শন কৰিবলৈ বিচাৰে যাতে এটাও ডাকটিকট ৰৈ নাযায় হিমাদ্ৰীয়ে সৰ্বাধিক কিমানটা থোপত ডাকটিকট বৰ প্ৰদৰ্শন কৰিব পাৰিব তো আমি এইটো এতিয়া সলিউশন কৰিম তো তোমালোকে কিতাপত কুৱেশ্যনটো আৰু ভালকৈ চাবা গতিকে 625টা আমাক কি বুলি কৈছে 625টা ভাৰতীয় আছিলে হয়নে 625টা ভাৰতীয় আছিলে আৰু 325টা আন্তঃৰাষ্ট্ৰীয় ডাকটিকট আছিলে নে নাই গতিকে আমাৰ কি যেহেতু আমাৰ 625টো 325ত কৰি ডাঙৰ এতেকে আমি কি কৰিব লাগিব এইটোতো আমি ইউক্লিডৰ কলন বিধি ব্যৱহাৰ কৰিব লাগিব হয়নে এতেকে ইউক্লিডৰ কলন বিধি মতে আমি কি কৰিব পাৰোঁ আমাৰ কোনটো ডাঙৰ আছিল 625টো ডাঙৰ আছিলে হয়নে
গতিকে আমি 625ক কেনেকৈ লিখিব পাৰোঁ 625ক আমি 325ৰে ডিভাইড কৰি চাব লাগিব কিমান বাৰ যায় হয়নে নাই 325ৰে আমি যদি 625ক চাওঁ কিমান হ'ব 325ৰে যদি আমি যদি 625ক চাওঁ 2 বাৰ দিলেতো বেছি ডাঙৰ হৈ যাব কাৰণ 2 5 গুণ 10 2 2 গুণ 4 আকৌ বেছি ডাঙৰ হৈ যায় তাৰমানে কিন্তু যদি মই একবাৰ দিওঁ দিলে আমাৰ কিমান হ'ব 325 হ'ব 5ৰ 5 গ'লে 0 2 2 গ'লে 0 6ৰ পৰা 3 গ'লে 3 মানে কিমান বাকী ৰয় আমাৰ 300 বাকী ৰয় গতিকে আমি 0 নোপোৱালৈকে কৰি থাকিব লাগিব হয়নে নাই গতিকে 325 ৰ লগত মই 1 বাৰ দিলোঁ আৰু ভাগশেষ কিমান ৰ'ল 300 ৰ'ল ঠিক তেনেদৰে এইবাৰ মই আকৌ 325ক কৰিব লাগিব কিহেৰে কৰিব লাগিব 300ৰে 300ৰেও মানে এইটো হৰণ নকৰাকৈ গম পায় মানে একবাৰে যাব 325ক 300ৰে একবাৰ গ'লে কিমান বাকী ৰ'ল 25 বাকী ৰ'ল এইবাৰ আকৌ 300ক কৰিব লাগিব 300টোক কিহেৰে কৰিব লাগিব ভাগশেষ 25ৰে 0 নোপোৱালৈকে কৰি থাকিব লাগিব 25ৰে 300ক আমাৰ কিমান বাৰ যায় ইয়াতে যদি মই 25ৰে যদি 300ক যদি মই ডিভাইড কৰি চাওঁ কিমান বাৰ যাব আমাৰ দুবাৰ দিলেতো আমাৰ নহ'ব ন গতিকে মই যদি 25 আগুণ 25 দিলোঁ হয়নে গতিকে 10ৰ পৰা 5 গ'লে 5 আৰু ইয়াতে 2 2 গ'লে 0 50 হ'ল আকৌ 25 দুগুণ 50 গতিকে আমাৰ ভাগশেষ কিমান হ'ল 25 দুগুণ 50 ভাগশেষ আমাৰ কিমান ৰ'ল 0 ৰ'ল আমি 0 পাই গ'লোঁ গতিকে 25 12 গুণ 300 প্লাছ ভাগশেষ 0 ভাগশেষ য'ত 0 থাকে তাৰ আগৰটোৱে আমাৰ গসাও হয়নে নহয় গতিকে ইয়াৰ আমাৰ এনসাৰ কোনটো হ'ব আমাৰ 25 গতিকে আমি লিখিব পাৰোঁ যে এতেকে আমি লিখিব পাৰোঁ যে হিমাদ্ৰীয়ে সৰ্বাধিক যেহেতু আমাৰ এনসাৰ 25 ন 25টা থোপত 25টা থোপত আমাৰ কি কৰিব ডাক টিকটবোৰ আমাৰ কি কৰিব প্ৰদৰ্শন কৰিব এইটো এনসাৰ বুজি পাইছা তোমালোক এইবাৰ আমাক কুৱেশ্যন নম্বৰ 7ত কি কৈছে চোৱা যে দুডাল ৰছীৰ দৈৰ্ঘ্য ক্ৰমে 64 আৰু 80 সেন্টিমিটাৰ কি কৈছে দুডাল ৰছী আছে বলে তাৰে এডাল 64 আৰু এডাল 80 সেন্টিমিটাৰ মনত ৰাখিবা দুয়োডালৰ পৰা সমান দৈৰ্ঘ্যৰ টুকুৰা কি কৰিব লাগে কাটি উলিয়াব লাগে অকণো ৰৈ নোযোৱাকৈ দুয়োডাল ৰছীৰ পৰা কাটি উলিয়াব পৰা তেনে টুকুৰাৰ সৰ্বাধিক দৈৰ্ঘ্য কিমান হ'ব আমাক সেইটো উলিয়াব দিছে গতিকে আমি ইয়াক কেনেকৈ কৰিব পাৰোঁ আমাৰ ৰছীৰ টুকুৰা কিমান দীঘল আছিলে 80 সেন্টিমিটাৰ আৰু 64 সেন্টিমিটাৰ হয়নে যেহেতু আমাৰ 82 64ত কৰি ডাঙৰ এতেকে ইউক্লিডৰ কলন বিধিমতে আমি যেহেতু আমাৰ 82 ডাঙৰ 80ক আমি লিখিব পাৰোঁ 64ৰে 80 কিমান বাৰ যাব যদি মই দুবাৰ দিওঁ 2 4 গুণ 2 4 বেছি ডাঙৰ হৈ যায় গতিকে 64ৰে এবাৰে যাব ঠিক আছে এবাৰ গ'লে কিমান হ'ল 10 পৰা 4 গ'লে 6 আৰু ইয়াতে থাকিল তোমাৰ 7 7 5 গ'লে 1 মানে 16 থাকিব 64ৰে একবাৰ যায় আকৌ ভাগশেষ কিমান বাকী ৰ'ব 16 ল'ব 16 ৰ'ব আকৌ এবাৰ 64ক মই 16ৰে কৰিব লাগিব 16ৰে কিমান বাৰ 16 4 গুণ 64 মানে ভাগশেষ 0 থাকিব মানে কি এনসাৰ আমাৰ 16 হ'ব হয়নে নাই এতেকে মই লিখিব পাৰোঁ যে গসাউ 80, 64 ইজিকুৱেল টু আমাৰ কিমান হ'ব 16 কিন্তু 16 হ'ব আমাৰ কুৱেশ্যনটোত কৈছে যে অকণো ৰৈ নোযোৱাকৈ দুয়োডাল ৰছীৰ পৰা কাটি উলিয়াব পৰা টুকুৰাৰ সৰ্বাধিক দৈৰ্ঘ্য কিমান হ'ব এতেকে আমি লিখিব পাৰোঁ যে অকণো ৰৈ নোযোৱাকৈ দুয়োডাল ৰছীৰ পৰা কাটি উলিয়াব পৰা তেনে টুকুৰাৰ সৰ্বাধিক দৈৰ্ঘ্য হ'ব আমাৰ 16 সেন্টিমিটাৰ গতিকে কাটি উলিয়াব পৰা তেনে টুকুৰাৰ দৈৰ্ঘ্য আমাৰ কিমান হ'ব 16 সেন্টিমিটাৰ এইটো এনসাৰ বুজি পাইছা তোমালোক ভিডিঅ'টোৰ মই ফাইনেলি গোটেইকেইটা কুৱেশ্যন কমপ্লিট কৰি মই গোটেইকেইটা 1ৰ পৰা 7লৈকে কৰি দিলোঁ শেষত মই আৰু এটা কথা ক'ম যে ইয়াতে আমাৰ উদাহৰণ 2 যে আছে উদাহৰণ 2 আৰু উদাহৰণ 3 তোমালোকে এই দুটা কুৱেশ্যন চাবলৈ একেবাৰে নাপাহৰি নাযাবা ঠিক আছে কাৰণ কুৱেশ্যন নম্বৰ 2 আৰু কুৱেশ্যন নম্বৰ 3 একেবাৰে ভেৰি ভেৰি ইম্পৰ্টেণ্ট কাৰণ পৰীক্ষাত প্ৰায় মানে আহিব পাৰে আৰু বহুত সম্ভাৱনা আছে গতিকে 2 নম্বৰ আৰু 3 নম্বৰটো মই যে এক্সাৰসাইজত কৰি দিছোঁ কুৱেশ্যন নম্বৰ 4 তাৰপিছত কুৱেশ্যন নম্বৰ 5 2 4 5 সেই তিনিটাৰ দৰে কুৱেশ্যন নম্বৰ 2 4 5 এই তিনিটাৰ দৰে সেম নিয়ম বুলি ক'ব পাৰি সেম তেনেকুৱা গতিকে উদাহৰণ তোমালোকে এক্সাম্পল 2 আৰু এক্সাম্পল 3 চিন দি লোৱা তোমালোকে একদম চাবলৈ পাহৰি নাযাবা ঠিক আছে গতিকে আশা কৰোঁ তোমালোকে ভিডিঅ'টো ভালদৰে বুজি পাইছা আৰু যদি বুজি পাইছা মোৰ ভিডিঅ'টো লাইক কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব থেংক ইউ